Hello everyone, good morning. Hokoluke punorba apnalokok moi mor second youtube channel le swagatam janaisu. Aji hol eta khub bishesh din, aji hol teacher day. Promotame mor hokolu bila shiksha goroloi shikshak dibokhor antorik shubhechha janalu, shraddha janalu aru apnaloke jen eneke ashirbad kori thake enedore agbari jabo paru jodi moi sekhini bisaru aru bohut bohut dhonnobad mor shiksha goru hokololoi teulokor ashirbad aru teulokor usit shikshar babe aji moi ekhini sthan paisu. Gotike বেছি একো পলম নকৰোঁ, স্কুললৈ যাম। তাতে গৈ কেনেকৈ কি ক্লাছ কৰিলোঁ বা চেলিব্ৰেট কৰিলোঁ আপুনি গোটেই আপোনালোকে গোটেইখিনি চাব। তো বোলক আমি আগবাঢ়ি থাকোঁ। তো গাই যেতিয়া গৈ আছোঁ ক্লাছলৈ, ইয়াক এখন আহিছোঁ ক্লাছলৈ, এতিয়া কেইখনক লগত লৈ গৈ আছোঁ। আজি একেলগে যাম, চাওঁ ইহঁতে কল কৰিছে কিবা ছাৰপ্ৰাইজ দিব, চাই লওঁ। আপোনালোকে ভিডিঅ'টো চাই থাকক। সো গাইজ ফাইনেলি গৈ আছোঁ, এতিয়া পামে আৰু ক্লাছ। এইয়া পাই গ'লোঁ, বহুত এক্সাইটেড হৈ আছোঁ, কিবা ইহঁতে ছাৰপ্ৰাইজ কৰিছে। চাওঁ, তো আপোনালোকে চাই থাকক। চাওঁ, হেপি টিচাৰ ডে। থেংক ইউ। গাইজ, মই একদমে এক্সপেক্ট কৰা নাই ইহঁতে ইমানখিনি ছাৰপ্ৰাইজ কৰিছে মোৰ কাৰণে। তথাপি আজি অলপমান ক্লাছ কৰিলোঁ, ক্লাছ মানে তেনেকুৱাই হ'ল আৰু, ক্লাছ এনে অলপমান কৰিলোঁ আৰু। মই গোটেইকেইটা ষ্টুডেণ্টক ইণ্ট্ৰডিউচ কৰাই দিছোঁ। এয়া গোটেইকেইটা ষ্টুডেণ্ট এবাৰ হাই কৰি দিয়া গোটেইকেইটা। এয়া ইহঁতে এতিয়া ইহঁতে কেক আনিছে, এতিয়া চাগে কেক কাটিম না কৈছে। এতিয়া কেক কাটিম, আপোনালোকে চাই যাব। থেংক ইউ সো মাছ এইখিনি ছাৰপ্ৰাইজ দিয়াৰ বাবে আজি। তো আজি ব্লগটো ইয়াতে শেষ কৰোঁ। টিল দেন, বাই বাই।